গুড মৰ্ণিং। এয়া ৰাতিপুৱা ৰাতিপুৱা আজি চাহ দেখাইছোঁ, চাহ বহাইছোঁ আৰু এয়া ভাত বনাই থৈছোঁ, লগতে এয়া খুনি বইল কৰিম। এয়া আলু বইল কৰি থৈছোঁ, তাৰমানে আৰম্ভ কৰিছোঁ। মই এতিয়া যাব লাগিব ঘৰলৈ, মানে নগাঁও যাম, মোৰ বৰ বিশেষ কাম এটাৰ কাৰণে। কালি ৰাতি ফোন আহিলে, মই কালি যোৱাকালি ব্লগটোত কৈছোঁ একফালে যাব লগা হৈছে, বৰ বিশেষ কাম এটাত মই দৌৰ মাৰিবলগা হৈছে, সেইটো কাৰণে এতিয়া ওলাইছোঁ আৰু লাহে লাহে কৰি আছোঁ। কৌশিক আহি পাব অফিচৰ, মই নিজৰ কামখিনি কৰি ল'লোঁ আৰু তাৰ কামখিনি শেষ কৰি পেলাই সি এতিয়া আহিব আৰু অহাৰ পিছতে আমি ভাবিছোঁ ওলাই দিওঁ, কাৰণ এতিয়া 11:12 মানেই বাজিবলৈ হৈছে। এতিয়া দৌৰাদৌৰিকৈ মইতো ওলাইছোঁ, জাষ্ট ড্ৰেছটো কৰিলেই হৈ যাব আৰু বাকী মই এইখিনি কৰি লৈছোঁ, চাওঁ কি হয় আৰু কিমান টাইমত গৈ পেলাই পাওঁগৈ। আহি আহি ৰাস্তাত কিবা কিবি দেখিছোঁ যে বস্তু, মলা দেখিলোঁ, তাৰপিছতে এনেকৈ কিবা কিবি বস্তু দেখিলোঁ, মই কৈ আছোঁ কিনো কিনো, আৰু তেতিয়া তুমি মোক কি কৈছা? মোৰ মুখ মিলি মিলি শুই থাকিবলৈ দিছে, তই বোলে এইবিলাক বস্তু বোলে চাই চাই আহিব নালাগে বোলে, তই বোলে মুখ মিলি মিলি শুই থাক বোলে। মোৰ এনেকুৱা পৰিছে, মই এদিন শুলোঁ বুলি মই কি সদায় একেবাৰে টোপনিয়ে যাওঁ নেকি? মই একেবাৰে ইমান ইমান শোৱা মানুহ নহয় নহয়। আমাৰ ছাৰে দোকানখন এনেকুৱা এটা জেগাত ৰখাইছে য'ত নেকি সেয়া ফুচকাৰ দোকান, আৰু নিজে ক'বলৈ সেয়া লেকচাৰ মাৰিছে, ফোন কৰি আছে কাৰোবালৈ, আৰু মই তাক পঠিয়াইছিলোঁ কমলা ল'বৰ কাৰণে। এয়া কমলা লৈ আহিলে, স্কুলৰ সৰু সৰু ল'ৰা ছোৱালীবিলাকে আহি পেলাই ফুচকা খাবলৈ ৰখিছে। সেয়া ছোৱালীকেইজনী ফুচকাৱালাটো নাই, কিন্তু বেচেৰীকেইজনী ৰখি আছে, অথনিবা ফুচকাৱালা আহিব ফুচকা খাব, এতিয়া ৰৈ আছে। কি খাইছা ৰে? পৰঠা পৰঠা খাইছে আমাৰ ছাৰে, লগত কি হয় এইটো? এইটো কি হয়? তৰকা। মই লৈছোঁ তৰকা পৰঠা। ছাৰে দিলে, ছাৰে এতিয়া মোক ভয় খুৱাইছিলে নহয়, মোক ফোনটো লৈ পেলাই বেলেগলৈ গুচি আহিলে, চিন্তাত মই পৰি গৈছিলোঁ, শুই গৈছিলোঁ অকণমান। তাৰপিছত চাহ খাবলৈ সোমালোঁ, সেই চাহ খাবলৈ দেখুৱালোঁ ন, পৰঠা খালোঁ, চাহ পৰঠা ৰসগোল্লা একদম মজাচে খালোঁ। আৰু ছাৰৰ গৰম লাগিছে বোলে, কাপোৰ কানি খুলি আছে, আধা আধা কাপোৰ খুলি আছে, ইমানো আৰু তেনেকুৱা গৰম নহয় আৰু কাপোৰ যে। আৰু মই আকৌ কি হ'ল, চুৱেটাৰ এটা ল'লোঁ পিন্ধিম বুলি, এই কাপোৰটো এইটো পিন্ধিলোঁ, পিন্ধি পেলাই ভাবিছোঁ চুৱেটাৰটো পিন্ধিম ল'ম আৰু থৈ পেলাই গুচি আহিম। এতিয়া বিচনাতে চুৱেটাৰটো পৰি আছে চাগে মোৰ, আৰু ঘৰতে বহি পেলাই চুৱেটাৰটোৱে মোক কান্দি আছে। এতিয়া মই এনেকৈয়ে গুচি আহিলোঁ আৰু এতিয়া মোৰ চব শ্বল জেকেট চব বেগত আছে পিছফালে ডিকিত, এতিয়া কেনেকৈ উলিয়াম মই? আমি ল'লোঁ এয়া বিস্কিটছ, তাৰপিছত পোৱালীৰ কাৰণে কিবা কেক চেক এনেকৈ কিবা কিবি। আমি যোৰহাটৰ এইটো পাইছোঁ চুকাফা, চুকাফা ভৱন, এইটো সূৰ্যটো উল্টাকৈ পৰিছে, দেখিছেনে নাই আপোনালোকে? এইটো সমন্বয় ক্ষেত্ৰ, সমন্বয় ক্ষেত্ৰ, সমন্বয় ক্ষেত্ৰ। আমি সোমাইছোঁ আগতে এবাৰ, ডাঙৰকৈ চুকাফাৰ মূৰ্তি আছে একদম বনোৱা, মস্ত ওখ। বেলিটো ওলাইছে এইটো আমাৰ ফালে ৰান্ধনি বেলি বুলি কয়, আপোনালোকৰ ফালে কি কয় ক'বচোন বাৰু, কোনে কোনে কি কি কয়? আমি নগাঁও ফালৰ মানুহে ৰান্ধনি বেলি বুলি কয় এইটো, তাৰমানে এইটো বেলি ওলালে ভাত ৰান্ধে বোলে আগতে, আগৰ দিনৰ মানুহে, সেইকাৰণে ৰান্ধনি বেলি বুলি কয়। এতিয়া নাজানো আৰু চবফালে বেলেগত যদি কিবা কয়, ইমান ধুনীয়া একদম ৰঙা জুই নিচিনা ওলায়। আমি মই মানে এতিয়া আহি থাকোঁতে এই ৰাস্তাতে মই হোটেল এখনৰ নাম লিখিলোঁ দেই, ফুড ৰিভাৰ, তাক মই ক'লোঁ এইখনৰ নামটো ফুড ৰিভাৰ, সি কি কৈছোঁ কেনেকৈ খাব? তেনেকৈ তেনেকৈ খাব বোলে, কি যে ফালতু নহয় চিন্তা কৰি থাকে। এনেই মই আৰু কেজুৱেলি এনেই কৈছোঁ আৰু, এইখনৰ নামটো ফুড ৰিভাৰ, সি আকৌ এইবিলাক আকৌ নটংকি দেখাবলৈ ধৰিলে, তেনেকৈ খাব বোলে।
আমি মানে দুইটা মানে পুরো ডিসকাশন চলিছে আমার আমি মানে দুইটা অসমৰ কিমান কিখন ডিস্ট্রিক্ট গৈছো তে মানে এতিয়া লাগে মই গৈছো 18 খন নে 19 খন ডিস্ট্রিক্ট আর ই গছে 20 খন ডিস্ট্রিক্ট এখন দুখন মানে বেছিকে গছে আর এতিয়া লাগে মানে পুরো কাউন্টিং চলি আছে কাউন্টিং হতে ই উপরতে আছে এতিয়া মই তকল পড়লে নহব নহয় মই যাব লাগিব তো হি কেনেবাকে গছলে আর আর নহলে তেজ কাহিনী এটা আছে ই গবেলা নহয় সিলিগুড়িতে একবার হেরাই গৈছিল ন সিলিগুড়িত হেরাইছিল ই হে সরু থাকতে বোলে সরু মানে কি মান ক্লাস তো দিয়া 7-8 অঁ মেট্রিক দিয়া পিছত সি ক'বলে গৈছিলে সিহঁতে ঘৰৰ মানুহে গৈছিলে নেকি বোম্বে তেল সি বোম্বে ক'বলে গৈছিলে যাওঁতে সেইফালেদি গৈ পেলাই সিহঁতে ক'ৰবাত চিলিগুড়িত ৰখে নহয় কিবা এটা হ'ল আৰু মুঠতে আৰু চিলিগুড়িত সিহঁতে মুঠতে ৰখিছিলে এদিন থাকিছিলে নেকি চিলিগুড়িত তাৰপিছতে সি হেৰাইছিলে তাতে ই হৈছিলে কিন্তু সি হেৰাইছিলে মুঠতে আৰু চিলিগুড়িত হেৰাইছিলে তাৰপিছতে ৰিক্সাত আহি উঠি আহিছিল নেকি ন অঁ সেইটো কথা মোৰ মনত আছে ৰিক্সাত উঠি আহিছিলে কোনে কেনেকৈ ক'বা আনিলে নাজানো আৰু পিছত কাহিনীটো মই সুধি পেলাই খুব কম বাৰু দেই কেতিয়াবা কি হৈছিল কেচ কিন্তু সি মুঠতে হেৰাইছিলে বুলি জানো সি আৰু গৈ পেলাই বাৰু তাতো হেৰাব লাগে এইকেইটা খাবলৈ পালেহে মোৰ শান্তি আমি মাৰ মন্দিৰত সোমাইছো এয়া মাৰ দৰ্শন কৰাই দিছো দেই সকলোকে আমি আহি পাই গলোহি এজনী কোন কেনেকুৱা জপিয়াইছে এজনী ইছৰাম ইংলিছ কৈছে দেখি অ কি কৰিছ কেঁচুৱা পোৱালি আহি পেলাই পাই গলোহি আৰু এতিয়া বিৰাট ভাগৰ লাগিছে আমি এতিয়া কিবা কিবি কৰিম আৰু মুখত ধুই ফ্ৰেছ হৈ শুম আৰু ভাত খাই